নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আজিৰে পৰা পুনৰ আৰম্ভ মাজুলী নিমাতী ফেৰী সেৱা মাজুলী নিমাতী ফেৰী সেৱা মুকলি কৰি দিলে জিলা প্ৰশাসনে 29 জুনৰ পৰা 1 জুলাইলৈ ফেৰী সেৱা বন্ধ হৈ আছিল আৰু আজিৰে পৰা পুনৰ খোল খালে মাজুলী নিমাতী ফেৰী সেৱা এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকল আজিৰে পৰা পুনৰ আৰম্ভ মাজুলী নিমাতী ফেৰী সেৱা মাজুলী নিমাতী ফেৰী সেৱা মুকলি কৰি দিলে জিলা প্ৰশাসনে 29 জুনৰ পৰা 1 জুলাইলৈ বন্ধ হৈ আছিল ফেৰী সেৱা ফেৰী সেৱা বন্ধ হৈ থকাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছিল যাত্ৰী ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে যেহেতু দেখিবলৈ পোৱা গৈছে নেৰানেপৰা যি বৰষুণ হৈ আছিল আৰু সেই বৰষুণৰ ফলতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ কিন্তু যি বুঢ়ালুইটৰ বুকু উফন্দি উঠা পৰিলক্ষিত হৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে ঘন কুঁৱলী আৰু নদীত কাঠৰ কুণ্ডা উটি অহাৰ ফলত মাজুলী জিলা প্ৰশাসনে জৰুৰীভাৱে যোৰহাট মাজুলীৰ মাজত চলাচল কৰা সকলো ধৰণৰ ফেৰীৰ চলাচল অনিৰ্দিষ্ট কাললৈ বন্ধ ঘোষণা কৰিছিল ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱালৈ লক্ষ্য ৰাখি আৰু কুঁৱলী কমাৰ ফলত মাজুলী জিলা প্ৰশাসনে আজি পুনৰ ফেৰী চলাচল আৰম্ভ কৰাৰ নিৰ্দেশনা জাৰি কৰিছে মাজুলী নিমাতী ফেৰী সেৱা বন্ধ হৈ থকাত অসুবিধাৰ সন্মুখীন হৈছিল যাত্ৰী কিয়নো অফলামুখ আৰু কমলাবাৰী ঘাটেদি দৈনিক দক্ষিণপাৰীলৈ অহা যোৱা কৰে হাজাৰ হাজাৰ যাত্ৰী ব্যৱসায়ৰ ক্ষেত্ৰতেই হওক চিকিৎসাৰ ক্ষেত্ৰতেই হওক বা শিক্ষাৰ ক্ষেত্ৰতেই হওক কিয় এই ফেৰী ঘাট দুয়োটাৰে অহা যোৱা কৰে ৰাতিপুৱাৰ ভাগৰে পৰাই অফলামুখ আৰু কমলাবাৰী ফেৰী ঘাটত যাত্ৰীসকলে এইদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশসমূহ দেখুৱাইছোঁ পুৱাৰ ভাগৰ দৃশ্য আজি 3 দিনৰ পিছত মুকলি কৰা হৈছে ফেৰী সেৱা 29 জুনৰ পৰা 1 জুলাইলৈ ফেৰী সেৱা বন্ধ হৈ আছিল ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি ঘন কুঁৱলী আৰু নদীত কাঠৰ কুণ্ডা উটি অহাৰ ফলতেই মাজুলী জিলা প্ৰশাসনে জৰুৰীভাৱে যোৰহাট মাজুলীৰ মাজত চলাচল কৰা সকলো ধৰণৰ ফেৰী চলাচল অনিৰ্দিষ্টকাললৈ বন্ধ ঘোষণা কৰিছিল কিন্তু আজিৰে পৰা পুনৰ আৰম্ভ মাজুলী নিমাতী ফেৰী সেৱা মাজুলী নিমাতী ফেৰী সেৱা পুনৰ মুকলি কৰি দিলে জিলা প্ৰশাসনে মন্তব্য আছে আমাৰ হাতত আগবঢ়াইছে আমাৰ 29 তাৰিখৰ পৰা ঘাট অলৰেডি বন্ধ হৈ আছিলে পানীৰ কাৰণে আজি পুনৰ ফেৰীসমূহ চলাচল হৈছে আমাৰ আগৰ যেনেধৰণে চলে 7টাৰ পৰাই আজি আৰম্ভ হৈছে পৰৱৰ্তী পিছৰখিনিও তেনেকৈ পৰ্যায়ক্ৰমে 45 মিনিটৰ মূৰে মূৰে চলি থাকিব যদি পানী বাঢ়ি নাযায় আমি ঘাট চলি থাকিব বুলি আশা কৰিছোঁ আৰু